ইয়ে দেখন্ত নোটিফিকেচন টি যা ৰাষ্ট্ৰীয় কেমিকালছ এণ্ড ফৰ্টিলাইজৰ্ছ লিমিটেড তৰফৰ আপোনাৰ ভেৰিয় ট্ৰেনি পদাইপাই আপোনাৰ নোটিকেচন টি ৰচি যোন যদি আপোনালোক আপ্লিকেচন ফিজ কথা কয়ি তো দেখু আপোন মানৰ ফৰ মেনেজমেণ্ট পাই আপোনাৰ জেনেৰেল অবিচি ই ডব্লু এছ কাটেগৰীপাই আপোনালোকৰ হাজাৰে টকাৰ আপ্লিকেশন ফিজ ৰৈছে সেইপৰি ভাৱে আপোনাৰ এছ চি এছ টি পি ডব্লু ডি মানে কোনোবি আপ্লিকেচন ফিজ নাইপৰি দেখন্তু ফৰ ৱাৰকৰ্ছ কাটেগৰীপাই আপোনালোকৰ ଜେନେରାଲ୍ ଓ ବି ସି ଇଡବ୍ଲ୍ୟୁ ଏସ୍ କାଟେଗୋରି ପାଇଁ ଆପଣମାନଙ୍କର ସାତଶହ ଟଙ୍କାର ଆପ୍ଲିକେସନ୍ ଫିସ୍ ରହିଛି ସେହିପରି ଏସ୍ସି ଏସ୍ ଟି ପି ଡବ୍ଲ୍ୟୁ ଡି ଏବଂ ଏକ୍ସ ସର୍ଭିସ୍ମ୍ୟାନ୍ ମାନଙ୍କ ପାଇଁ କୌଣସି ବି ଆପ୍ଲିକେସନ୍ ଫିସ୍ ନାହିଁ ତା'ପରେ ଦେଖନ୍ତୁ ଆପଣମାନଙ୍କୁ ଯଦି ଇମ୍ପୋର୍ଟାଣ୍ଟ ଡେଟ୍ସ୍ କଥା କହିବି ତ ଆପଣମାନଙ୍କର ଷ୍ଟାର୍ଟିଂ ଆପ୍ଲାଏ ଯାହାକି ଅନଲାଇନ୍ ମାଧ୍ୟମରେ ଆପଣଙ୍କର ଅଣତିରିଶ ଛଅ ଦୁଇହଜାର କୋଡ଼ିଏରୁ ଆପଣଙ୍କର ଆରମ୍ଭ ହେଉଛି ଯାହାର ଶେଷ ତାରିଖ ଦେଖନ୍ତୁ ଆପଣମାନଙ୍କର ପନ୍ଦର ସାତ ଦୁଇହଜାର କୋଡ଼ିଏ ରହିଛି ତ ତା ପୂର୍ବରୁ ଆପଣମାନଙ୍କୁ ଆପ୍ଲାଏ କରିଦେବାର ଅଛି তাৰপৰা দেখন্ত এজ লিমিট কথা যদি আপোনাক কয়ি তজ লিমিট আপোনালোকৰ একত্ৰিছ সাত দুাৰ কোডি সুধা আপোনাৰ জেনেৰেল কাটেগৰীপাই পঁচিছ বৰ্ষ মতে হৈ দৰকাৰ সেইপৰি আপোনাৰ মাক্সিমম এজ যা আপোনাৰ তিছ বৰ্ষ হৈ দৰকাৰ যাকি আপোনাৰ এছ চি এছ টি কাটেগৰী মানৰ ও বিৰাই আপোনাৰ অথাইছ বৰ্ষৰ ৰচি আপোনাৰ এজ লিমিট তাৰপৰা দেখন্তু আপোনাক যদি পদবী কথা কয়ি তোটাল নম্বৰ অফ ভেকেন্সী যাকে আপোনালোকৰ তিনিশ তেয়ানবেই গোটেই পোষ্ট ৰ অল ওড়িশাৰ কাণ্ডিডেট আবেদন কৰি পাৰিব দেখন্ত আপোনাক যদি পোষ্ট ৱাইজ ভেকেন্সী কয়ি তো আপোনালোকৰ দেখি পাৰিব আপোনাৰ কেমিকাল সেইপৰি ব্ৰইলাৰ মেকানিকা ইলেক্ট্ৰিকা ইনষ্ট্ৰুমেচন পাই আপোনাৰ পদবী ৰ যাকি ষাঠি একৈশ ত এইভাৱে ৰচি যাৰ এজুকেচনা কোৱাফিকেচন আপোনাৰ যদি বি বিটেক কি এছ চি ইন ইঞ্জিনিয়ৰিংৰে কৰি আপোনাৰ এলিজিবল হৈ পাৰিব সেইপৰিভাৱে আপোনাৰ ইঞ্জিনিয়ৰি কেমিকা পাই আপোনাৰ দেখি পাৰিব অবিচ মানে আপোনাৰ দহ গোটেই পদবী ৰ যাকি এজুকেচনাল কোৱাফিকেচন আপোনাৰ চেম ৰ যাকি বি বিটেক এণ্ড বি এছ ই ইঞ্জিনিয়ৰি আপোনাৰ কেমিকা কৰি থকা দৰকাৰ সেইপৰি ভাৱেৰে অফিচৰ মাৰ্কেট গ্ৰেডপাই আপোনাৰ দহ গোটেই পদবী ৰগ্ৰী কৰিছ কিন্তু ইঞ্জিনিয়ৰিংা এগ্ৰিকলচৰৰে এই আপোনাৰ এলজিবল হৈপাৰিবলৈ আপোনালোকে কৈৰখুচি আপোনাৰ আছিষ্টাণ্ট অফিচৰ মাৰ্কেটিং গ্ৰেড देखिपुटे चौदह गोटी भैके जहाँकिटेक् एग्रिकलचर डिपार्टमेंट करेंजबुल आपर अपर ट्रेनिंग आपमिकाल शहे पचीस कोटी पदवी रही है जब आप विएसी इन केमिस्ट्री डिप्लोमा इन केमिकल इंजीनियरी कि टेक्नोलोजी एलिजिबल होते है हैं सेपरी ब्रयर अपरेटर पर आपर ग्रेड थ्री में पचिश कोटी पदवी रही आपएससी कि ब्रयर आटेडा सार्टफिकेट अच्छी तो एथ मैंने एलिजिबल हो पारे से हीपरी भाव में आप रखुचे आपंकर जूनियर फायरमैन ग्रेड टू पर तेईस कोटी पदवी रही है जब आप एस एस सी कि आपर फायरमैन सार्टिफिकेट अच्छी तो आपई एलिजिबल हो पारे अधिक जानवापी मुझेक्रिपस यार पिडीएफ लिंक तो सीधा सीधासल चेक करें आजपाईक थैंक यू এমি লাটেষ্ট অপডেট পাৰপি সৰ্বপ্ৰথমে ভিডিঅ'ৰ গোটেই লাইক কৰোঁ তাতে যদি আমি চেনেল আপুনি সবসক্ৰাইব কৰি নাথাকে সবসক্ৰাইব কৰোঁ আৰু পাখেৰে বেল আইকনু প্ৰেছ কৰি অল নোটিকেচন অপচন কোনো অন কৰি দিয়া কাৰণ আমি যা লাটেষ্ট অপডেট আনিব আপুনি সৰ্বপ্ৰথমে দেখি পাৰিব